গুড মৰ্নিং সকলোকে পুনৰবাৰ মাইক্ৰ'ছফ্ট এক্সেলৰ এটো নতুন টপিকৰ সৈতে আপোনালোকক মোৰ চেনেলত স্বাগতম জনাইছো তো আজি টপিকটো হৈছে ধৰি লওক আমি এমপ্লয় এখন এক্সেল শীট চেলাই শীটৰ এখন এক্সেল শীট বনাব খুজিছো তাত আপোনাৰ ধৰি লওক আপোনাৰ গোটেই সপ্তাহটোৰ যিখিনি আপোনাৰ প্ৰেজেন্ট হওক এবসেন্ট হওক তাৰপিছত আপোনাৰ ধৰি লওক কিবা যদি ৰিমাৰ্কছ কি এনেকৈ ধৰণৰ যদি এখন শীটৰ আমি স্পেচিফিকেলি ইজ ব্লেংক তাৰপিছত আপোনাৰ ধৰি লওক কাউণ্ট্ৰি এই ফৰ্মুলাবিলাক যদি আমি ওলাব লাগে এই ফৰ্মুলাবিলাক আমি ব্যৱহাৰ কৰিবলৈ তো কেনেকৈ ব্যৱহাৰ কৰোঁ এই বস্তুটো হৈছে এডভান্স এক্সেল হয় এইটো আমাৰ নৰ্মেল যিটো এক্সেল এইটো শিকোৱা নাযায় এইটো এডভান্স এক্সেলৰ বস্তু হয় এই শীটখন তো সেই বস্তুটো মই আজি আপোনালোকক দেখাব খুজিছোঁ আপুনি ধুনীয়াকৈ শেষলৈ চাই থাকিব খুব ইম্পৰ্টেণ্ট হয় যেনেকৈ আপোনাৰ নিজৰ ক্ষেত্ৰতো আপুনি এইটো কৰিব যে আপুনি কিমান দিন গৈছে আপোনাৰ টোটেল চেলাৰী কিমান হয় বা কিমান ৱৰ্কিং ডেজ কিমান হয় টোটেল ৱৰ্কিং ডেজ তাৰপিছত আপোনাৰ এইটো কি প্ৰেজেণ্ট কেইদিন আছে এবচেণ্ট কেইদিন হৈছে তাৰপিছত আপোনাৰ একজেক্ট চেলাৰীটো কিমান তো এই গোটেইখিনি বস্তুৰ ওপৰত আমি কিছুমান ফৰ্মুলা ইউজ কৰিম আৰু সেই ফৰ্মুলাবিলাকৰ পৰা আপোনালোকক এটা ধুনীয়া এটা ৰিপৰ্ট এটা আপোনালোকে এই ফৰ্মুলাবিলাকৰ থ্ৰু দি বনাব পাৰিব অভাৰঅল যিমানখিনি আপোনাৰ অফিচৰ এমপ্লয় থাকে বা আপোনাৰ যিমানখিনি ষ্টাফ থাকে অফিচৰ গোটেইখিনিৰ ওপৰত তো মই শীটখন বনাই ল'লোঁ চিৰিয়েল নাম্বাৰ নেম মানডে টু আপোনাৰ ছেটাৰডে কৰিছোঁ তাৰপিছত টোটেল ৱৰ্কিং ডে কৰিছোঁ প্ৰেজেণ্ট এবচেণ্ট পাৰ ডে চেলাৰী এইটো মই ইয়াতে এনেকৈ ধুনীয়াকৈ শীটখন বনাই দিছোঁ ইয়াতে আপোনাৰ বৰ্ডাৰকেইটা দি ল'ব ধুনীয়াকৈ আৰু এইটো বোল্ড কৰিব বোল্ড দেন চেণ্টাৰ কৰিব কিবা কালাৰ কৰিলে কালাৰ কৰিব পাৰিব ফন্ট কালাৰ ছেডিং কালাৰ যি কিবা কৰিব খোজে কৰিব পাৰিব এইটো আৰু ওপৰত এইকেইটা মই মাৰ্চ কৰি দিওঁ ওপৰত মই লিখি দিওঁ আপোনাৰ এইটো চিলেক্ট কৰি এইটো কিবা এইটো চিলেক্ট কৰিব এইটো মাৰ্চ কৰিব কিন্তু আপোনালোকক আগতে শিকাইছোঁ এতিয়া মই এইটো লিখিম যে এমপ্লয় চেলাৰী শীট এমপ্লয় চেলাৰী শীট ইয়াত মই আপোনালোকক মাৰ্কশ্বিটখন দিছোঁ কিন্তু আপোনালোকৰ যিটো মান্থলি বাজেট বা এমপ্লয় চেলাৰী শীটখন আপোনালোকক দিয়া নাই সেইখন আপোনাৰ বেলেগ হয় আৰু এইখন হৈছে আপোনাৰ যে আপুনি কিমান দিন টোটেল ৱৰ্কিং ডেজ আপোনাৰ কিমান হয় আপুনি কিমান দিন আছে প্ৰেজেণ্ট আছে কিমান দিন এবচেণ্ট আছে তো সেই বস্তুখিনিৰ ওপৰত এই শীটখন হয় তো এইখন বনাইছোঁ তো এনেকৈ আপোনাৰ দুই এটা বস্তু এনেকৈ ধুনীয়াকৈ দি থাকিম আপোনালোকে চাই থাকিব বস্তুবিলাক এইখন শীট মই ধুনীয়াকৈ কালাৰ চালাৰ কৰি দিছোঁ ধুনীয়াকৈ বনাই দিছোঁ আপোনালোকৰ ডাইৰেক্ট আপোনালোকে এইখিনি কৰিব পাৰিব আৰু ইয়াত আপোনালোকৰ বস্তু এটা মই কৈ দিওঁ বেছিক বস্তু এটা আগতে কৈছিলোঁ যে এখন এক্সেল ৱৰ্কশ্বিটৰ নাম্বাৰ অফ টোটেল কলমছ আৰু নাম্বাৰ অফ টোটেল ৰ কিমান থাকে এইটো তো নাম্বাৰ অফ টোটেল কলমছ থাকে 10,48,576 আৰু নাম্বাৰ অফ ৰ' থাকে 16,384 নাম্বাৰ অফ কলমছ 16,884 থাকে আৰু নাম্বাৰ অফ ৰ' থাকে 10,48,576 এইখিনি আপোনাক কেতিয়াবা ইণ্টাৰভিউ সুধিব পাৰে আপোনালোকে এইটো লিখি ৰাখিব নোট কৰি ৰাখিব মই যিটো আপোনাৰ এক্সেলৰ যিটো হোম টেবৰ মই দুটা ভিডিঅ' বনাইছোঁ পাৰ্ট 1 পাৰ্ট 2 সেইটো আপোনালোকে চাই ল'লে কিছুমান বেছিক বস্তু আপোনালোকে গম পাই যাব মই ডেছক্ৰিপশ্যন লিংক এটা দি দিম তাৰে তো মই এটা নাম লিখিলোঁ যে নাম্বাৰ চিৰিয়েল নাম্বাৰ কৰিলোঁ 1 2 8 6 লৈকে কৰিলোঁ এমপ্লয় নেম কেইটা মই ইয়াতে ৰাখিলোঁ ধুনীয়াকৈ তো এটা আপোনাৰ প্ৰেজেণ্ট এবচেণ্টটো দি দিওঁ মই এটা যিহেতু একজেক্ট কোনো মোৰ হাতত ডাটা নাই তো মই সেইকাৰণে এটা আনুমানিক মই নিজৰ মতে ইয়াতে দিছোঁ মই প্ৰেজেণ্ট এবচেণ্টটো মই নিজৰ মতে দিছোঁ আপোনালোকৰ যিটো একজেক্ট প্ৰপাৰ ডাটা থাকিব সেই প্ৰপাৰ ডাটাটো হিচাপত আপোনালোকে ইয়াতে সেইটো ভৰাই দিব এণ্ট্ৰি কৰি দিব তো মই আপোনালোকক বুজাবৰ কাৰণে এই বস্তুটো এনেকৈ শীটখন বনাইছোঁ এনেকৈ এইটো প্ৰেজেণ্ট এবচেণ্ট কিছুমানৰ ব্লেংক ৰাখিছোঁ ধৰি লওক কিছুমান একজেক্ট যিটো আপোনাৰ ডাটা সেই ডাটাই নাথাকিবও পাৰে তো সেইকাৰণে এইটো ব্লেংক ৰাখিছোঁ মানে কোনো ধৰণৰ ইনফৰ্মেশ্যন নাই পোৱা বাট এবচেণ্ট আছে কিন্তু কেজুৱেলে হয় নে কি হয় এইটো আপুনি গম পোৱা নাই ব্লেংক ৰাখিব এইটো মানে ইয়াতে যিকেইটা ফৰ্মুলা ইউজ হ'ব সেই ফৰ্মুলাকেইটা খুব ইম্পৰ্টেণ্ট হয় আপোনালোকে চালে গম পাব মই দেখাই আছোঁ তো ৱৰ্কিং ডে আপোনাৰ 6 হয় সপ্তাহত মানে এসপ্তাহত 6 দিন আপোনাৰ দ্বিতীয় মানডে টু ছেটাৰডে তো 6 ডেজ আমি কৰিলোঁ চবখিনি 6 এতিয়া প্ৰেজেণ্টটো আমি ওলাব লাগে কিমান দিন এই ওপৰৰ এমপ্লয়জনে মানে প্ৰথম ৰামে কিমান দিন প্ৰেজেণ্ট আছে কিমান দিন এবচেণ্ট আছে আমি সেইটো ওলাব লাগে তুমি চেণ্টাৰ কৰি লৈছোঁ গোটেই শীটখন চেণ্টাৰ কৰিলে এটা ভাল লাগে বস্তুটো চাবলৈ ভাল হয়
কিবা এটা বস্তু অকল বনালে নহ'ব, সেই বস্তুটোৰ পৰা আপোনাৰ ধুনীয়াকৈ উপস্থাপন কৰিব পাৰিব লাগিব, আপোনাৰ ধুনীয়াকৈ তাৰে ডিজাইনখিনি কৰিব পাৰিব লাগিব, বা তাৰে যিখিনি আপোনাৰ ফ্ৰণ্ট ষ্টাইল বা ফ্ৰণ্ট ফেচ যিকোনো বস্তু ধুনীয়াকৈ ডিজাইন, যাতে বস্তুটো আপোনাৰ ভাল লাগে, চাই পেলাই ভাল লাগে। তো সেই বস্তুটো আপুনি মনত ৰাখিব। জাষ্ট আপুনি যে ফৰ্মুলাকেইটা ইউজ কৰি ফৰ্মুলা বহাইছে, আপুনি ফৰ্মুলা পাৰিছে, সেই বস্তুটো ভাবিলে নহ'ব, আপুনি বস্তুটো প্ৰপাৰলি কৰিব পাৰিব লাগিব। তো এটা মই কৰিছোঁ কাউণ্ট ইফ। ফাৰ্ষ্ট আমাৰ যিটো প্ৰেজেণ্ট, মই কেইদিন প্ৰেজেণ্ট আছে সেই প্ৰেজেণ্টটো যদি ওলাব লাগে, ইকুৱেল কাউণ্ট ইফ ফৰ্মুলাটো ইউজ কৰিছোঁ। কাউণ্ট ইফ ফৰ্মুলা ইউজ কৰি মই মানডে টু ছেটাৰডেলৈকে মই চিলেক্ট কৰিছোঁ, মানডে টু ছেটাৰডে চিলেক্ট কৰিছোঁ, কমা দিছোঁ, কমা দি পিনে মই ইনভাৰ্টেড কমা ষ্টাৰ্ট কৰিছোঁ। আপোনাৰ এনে ব্ৰেকেট দিলে নহ'ব, কাৰণ আপুনি প্ৰেজে কোনটো ওলাইছে এইটো আপুনি ইয়াতে দেখাব লাগিব। তো সেইকাৰণে মই এইটো ফাৰ্ষ্ট হোৱা নাই, মই ব্ৰেকেট এটা ক্ল'জ কৰি দিছিলোঁ। তো আপুনি মানডে টু ছেটাৰডেলৈকে চিলেক্ট কৰিব, কমা দিব, দেন ইনভাৰ্টেড কমা ষ্টাৰ্ট কৰিব। আপুনি প্ৰেজেণ্টটো যদি ওলাব খুজিছে আপুনি পি লিখিব, ইনভাৰ্টেড কমা পি, দেন ইনভাৰ্টেড কমা ক্ল'জ কৰিব, ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰি দিব। চাওক মোৰ মানে 4 দিন প্ৰেজেণ্ট আছে। এই ৰাম নামৰ যিটো এমপ্লয়, সেই ৰাম নামৰ এমপ্লয়জনে 4 দিন অফিচত প্ৰেজেণ্ট আছে। মই এটা কালাৰ কৰি আপোনাক মাৰ্কিং কৰি দেখাইছোঁ যাতে আপুনি বুজি পায়। তো 4 দিন প্ৰেজেণ্ট আছে। এতিয়া এবচেণ্টটো যদি আমি ওলাব লাগে, এবচেণ্টটো কেনেকৈ ওলাম? তো এবচেণ্টটো মই আপোনালোকক ওলাই দেখাই দিছোঁ। তো ইকুৱেল কাউণ্ট ইফ ব্ৰেকেট ষ্টাৰ্ট মানডে টু ছেটাৰডে, মানে ফাৰ্ষ্ট দেন লাষ্টলৈকে আপোনালোকে চিলেক্ট কৰিব, কমা ইনভাৰ্টেড কমা ষ্টাৰ্ট কৰিব। আমাৰ এইবাৰ এবচেণ্টলৈকে এবচেণ্টটো দিব, এ দিব, ইনভাৰ্টেড কমা ক্ল'জ, ব্ৰেকেট ক্ল'জ, এণ্টাৰ কৰি দিলে আপোনাৰ একজেক্টলি যিটো এবচেণ্ট হয় সেই এবচেণ্টটো আপোনালোকক ওলাই দিব। তো খুব ইম্পৰ্টেণ্ট চিট হয় এইখন আপোনালোকৰ, ধুনীয়াকৈ চাব। তো আপোনাৰ 2 দিন এবচেণ্ট আছে, মই মাৰ্কিং কৰি দেখাইছোঁ আপোনালোকক এবচেণ্টটো। তো আপোনাৰ 2 দিন এবচেণ্ট আছে, 1 দেন 2 হ'ল। এইটো আপোনাৰ 2 দিন এবচেণ্ট আছে। আৰু পাৰ ডে চেলাৰীটো চবৰে একেই থাকে বাৰু, সেইকাৰণে সেইটো মই পাৰ ডে চেলাৰীটো এটা 300 এটা দি দিছোঁ। আৰু পাৰ ডে চেলাৰীটো আপোনালোকে সেনেকৈ নিজৰ মতে দি দিব, মই 300 দি দিছোঁ পাৰ ডে। তো এইখিনি আপোনাৰ চিট হয় প্ৰেজেণ্ট এবচেণ্ট। এতিয়া আমি তলৰ কেইজনৰ ওলাবলৈ শ্বৰ্টকাট এটা আছে, শ্বৰ্টকাটটো ইউজ কৰিম। আপুনি যেতিয়া ফাৰ্ষ্টৰ ওপৰৰ যিটো আপোনাৰ নেম, সেই নামত আপুনি যেতিয়া ফৰ্মুলা পুট কৰি আপুনি যেতিয়া ডাটাখিনি ওলাব, তাৰপিছত আপুনি তলৰ যিকেইটা নেম থাকে, 1000টা নেম থাকিলেও তাত আপোনালোকে ডাইৰেক্ট সেই কৰিব নালাগে, মানে ধৰি লওক প্ৰত্যেকটোতে আপোনালোকক ফৰ্মুলা ইউজ কৰিব নালাগে। ওপৰটোত ক্লিক কৰি ড্ৰেগ কৰি দিলে তললৈকে আহি যায়, বা ক্লিক কৰি তাতে প্লাছ চিনটো আহিব। মই আগতে কৈছোঁৱে প্লাছ 3টা ধৰণৰ থাকে। তো যিটো 3 নম্বৰ প্লাছ হয় সেইটো আপোনাৰ ৰাইট চাইড যিটো বক্স পাইছে, সেই বক্সৰ ৰাইট চাইড ক্লিক কৰিব, আপুনি ডাবল ক্লিক কৰি দিলে অট'মেটিকেলি লাষ্টলৈকে এইটো গুচি যাব। ইয়াৰ কাৰণে আপোনালোকে হোম টেবটো চাব, হোম টেবটো খুব দৰকাৰী হয়। এতিয়া পাৰ ডে চেলাৰীটো মই আপোনাৰ এইটো সেই লগাইছিলোঁ, আপোনাৰ যিটো কাউণ্ট যিটো আছে আপোনাৰ পাৰ ডে চেলাৰী, কিন্তু এইটো আপুনি ডিটেক্ট নকৰে। তো সেইকাৰণে ডাইৰেক্টলি আপোনালোকে দি দিব পাৰে, ডাইৰেক্ট 300 বা 400 যিটো হয় একজেক্টলি সেইটো আপোনালোকে দি দিব পাৰে পাৰ ডে চেলাৰীটো। ফৰ্মুলাটো আপুনি ডিটেক্ট নাই কৰা এইটো। তো 300 কৰি দিব চবকেইটা। তো প্ৰায় এইখিনি হৈ গ'ল। এইটো মই ক্লিক কৰি গোটেইকেইটা কৰি দিলোঁ। এইটো আপোনালোকে চালে গমেই পালে চবকেইটা আপোনাৰ কেইদিন এবচেণ্ট আছে, কেইদিন প্ৰেজেণ্ট আছে, অট'মেটিকেলি এইটো ওলাই গৈছে। গোটেইকেইজনে যিমানজন আপোনালোকৰ এমপ্লয় আছে, সেই প্ৰত্যেকজন এমপ্লয়ৰে গোটেই অভাৰঅল চিটটো এনেকৈ আপোনালোকৰ ওলাই গৈছে, অট'মেটিকেলি ওলাই গৈছে। তো আপোনাৰ ধুনীয়াকৈ লিখি ৰাখিব। আপোনাৰ যদি নিজৰ কম্পিউটাৰ চাব পাৰে, বা যদি কোনোবাই ক'ৰবাত শিকি আছে তেতিয়া আপোনালোকে চাব পাৰে বস্তুবিলাক। চালেহে আপোনাৰ বস্তুটো গম পাব। আজিকালিতো সকলোৰে কম্পিউটাৰ থাকেই, তো সেইকাৰণে আপোনালোকে নিজে নিজে ট্ৰাই কৰিব পাৰে।
আমি ব্লেংকটো ওলাব খুজিছে যে আপোনাৰ ব্লেংক কিন্তু মই ইয়াতে আপোনাৰ ব্লেংকটো মই ইয়াৰ ভিতৰত নবনাওঁ মই তলত এইটো ব্লেংকটো ওলাই দিম তো মই ব্লেংকটো ওপৰত নেদেখোঁ ব্লেংকটো মই এইটো ডিলিট কৰি দিওঁ এইটো ব্লেংকটো এইটো হোৱা নাই এইটো আপোনাৰ ডাইৰেক্ট তাৰ ওপৰত ডিটেক্ট কৰিছে ফৰ্মুলাটো তো এইটো আপোনালোকৰ নালাগে এইটো আপোনাৰ ডিলিট কৰি এইটো মোৰ এইটো আপোনালোকে নাচাব এইটো ডিলিট কৰি দিছোঁ মই ব্লেংকটো মই ইয়াতে ওলাম মানে মোৰ কিমানটা ব্লেংক আছে মই এইটো ব্লেংকো ৰাখিছোঁ ন তো মই ব্লেংক ৰাখিছোঁ মাজে মাজে কাৰণ আপোনালোকক যেতিয়া বুজাব লাগিব ন আপোনাৰ ব্লেংকটো কেনেকৈ ওলাব যিটো বস্তু একো ডাটাই নাই প্ৰেজেণ্টে হয় নে এবচেণ্ট হয় কোনো ধৰণৰ একো ডাটা লিখা নাই কোনো ধৰণৰ ডাটা মেনশ্যন কৰা নাই তো সেইটোও যদি আপোনালোকে ওলাবলৈ বা সেইটো যদি আপোনালোকে দেখাবলৈ কেনেকৈ দেখাব ইকুৱেল কাউণ্ট ব্লেংক কৰিব কাউণ্ট ব্লেংক বুলি এটা অপশ্যন আছে কাউণ্ট ব্লেংক লিখিব কাউণ্ট ব্লেংক লিখি পিনে আপোনালোকে ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে আপুনি চিলেক্ট কৰিব চিলেক্ট কৰি আপোনাৰ অট'মেটিকেলি কিমানটা ব্লেংক আছে সেই ব্লেংকটো আপোনাক দেখাই দিব তো আজি টপিকটো এইটোৱে আছিলে এমপ্লয় চেলাৰী শ্বীটৰ আপোনাৰ প্ৰেজেণ্ট এবচেণ্টটো ওলোৱা তো যদি আপোনাৰ টপিকটো নিশ্চয় ভাল লাগিছে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব